নমস্কাৰ সাবিদ সকল, 2024 চনৰ আগে আগে আপোনালোকৰ পুৰণা পেঞ্চন আঁচনি পুনৰাবৰ্তন সম্পৰ্কে এখেতে খবৰ প্ৰকাশ পাইছে আৰু য'ত আপোনাৰ চৰকাৰী কৰ্মচাৰীসকলৰ অভিৱৰ্তন গ্ৰহণ কৰা হ'ব প্ৰতিবাদী কাৰ্যসূচী পুৰণি পেঞ্চন ব্যৱস্থা বাহাল ৰখাৰ দাবীৰে পুনৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ এই সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলে। যাৰ ফলত সদৌ অসম চৰকাৰী এন পি এছ কৰ্মচাৰী সংস্থাৰ আহ্বান মৰ্মে কাইলৈ গুৱাহাটীত বিশেষ ৰাজ্যিক অভিৱৰ্তন আয়োজন কৰা হৈছে। সংস্থাৰ সভাপতি অচ্যুতানন্দ হাজৰিকাই প্ৰকাশ কৰা অনুসৰি গুৱাহাটীৰ ভগৱতী প্ৰসাদ বৰুৱা সদনত পুৱা 11 বজাৰ পৰা অভিৱৰ্তন অনুষ্ঠিত হ'ব। কেইবাটাও শ্ৰমিক সংগঠন আৰু কৰ্মচাৰী সংঘৰ সহযোগত আয়োজন কৰা এই কাৰ্যসূচী ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য ডক্টৰ আলোক বুঢ়াগোহাঁই কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুখ্যবিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্যৰ সৈতে বহুতো গণ্য মান্য ৰাজনৈতিক নেতা বুদ্ধিজীৱী উপস্থিত থাকিব। তদুপৰি হাজৰিকাই সদৰি কৰা অনুসৰি ৰাজ্যৰ প্ৰতিটো ৰাজনৈতিক দলকে অভিৱৰ্তনলৈ আমন্ত্ৰণ জনোৱা হৈছে। আনহাতে অভিৱৰ্তনত পুৰণি পেঞ্চন ব্যৱস্থা বাহাল ৰখাৰ দাবী অধিক শক্তিশালীভাৱে আগবঢ়াই নিয়াৰ বাবে পৰৱৰ্তী পদক্ষেপ তথা প্ৰতিবাদী কাৰ্যসূচী সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। হাজৰিকাই এই প্ৰসংগত কয় যে পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ বাহাল ৰখাৰ দাবীৰে কেইবাটাও পৰ্যায়ৰ আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰা হৈছিল যদিও চৰকাৰে কোনো গুৰুত্ব প্ৰদান নকৰিলে। সেয়েহে এই অভিৱৰ্তনৰ পৰামৰ্শৰ ভিত্তিতে 2024 চনৰ লোকসভা নিৰ্বাচনৰ আগে আগে প্ৰতিবাদী কাৰ্যসূচী নিবদ্ধ কৰা হ'ব, যাতে এন পি এছ সংশোধন কৰি অ' পি এছ প্ৰৱৰ্তন কৰে নাইবা এন পি এছটো ইয়াতকৈ আপোনাৰ ফলদায়ক কৰে। সেয়েহে গুৰুত্বপূৰ্ণ ভিডিঅ'টো নিশ্চয়তা লাইক দি আপোনালোকৰ আন আন বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।